হেল্ল' এভৰিৱান, নমস্কাৰ। মই ৰঞ্জনাই, মোৰ পাকঘৰ ৰঞ্জনা কিচিনলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৱে ভালে আছে বুলি। আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ লাওৰ এটা ৰেচিপি, তাতে কোমলীয়া লাও। আৰু কোমলীয়া লাও হ'লে আমাৰ মনত পৰে লাও বিলাহী মাছৰ টেঙা আঞ্জাখনলৈহে মনত পৰে, নহয়নে? কিন্তু মই আজি এই লাওটো, লাওৰ ৰেচিপিটো সম্পূৰ্ণ বেলেগ ধৰণে আপোনালোকক বনাই দেখাবলৈ লৈছোঁ। গতিকে ভিডিঅ'টো এবাৰ, মানে ৰেচিপিটো এবাৰ চাব আৰু এনেকৈ এবাৰ বনাই খাই সোৱাদ লৈ কেনেকুৱা পালে জনাব বুলি আশা কৰিলোঁ। আৰু ৰেচিপিটো যদি ভাল পায় আপোনালোকৰ পৰিয়ালবৰ্গ আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব, আৰু ভিডিঅ'টোৰ তলতে লাইক এটাও কৰি দিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে। আৰু নতুনসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি অল অপশ্যনটো ক্লিক কৰি ল'ব। তেতিয়াহ'লে বোলক পোনে পোনে মোৰ পাকঘৰলৈ যাওঁ আৰু বনোৱা আৰম্ভ কৰোঁ। লাওটো মই গোটা কৰি ধুই লৈছিলোঁ আৰু তাৰপাছত এতিয়া মই এয়া কাটিবলৈ লৈছোঁ। আৰু এনেদৰে কাটি লাওটো মই, লাওৰ যিহেতু লাওটো কোমলীয়া লাও গতিকে মই লাওৰ বাকলিখিনি নুগুচাওঁ আৰু ভিতৰত যি সম্ভৱ যিকণ গুটি থাকে, লাগিলে যিমানেই সৰু নহওক কিয় গোটেইখিনি গুটি মই আঁতৰাই দিছোঁ। আৰু এতিয়া মই অলপ নিমখ সানি ভালদৰে মিলাই অলপ সময় থৈ দিম। আচলতে বাকীখিনি যুঁজা কৰাৰ সময়লৈকে লাওটো মই এনেদৰে নিমখ সানি থৈ দিম। এতিয়া আৰু এটা চচপেনত মই পানী গৰম হ'বলৈ দিছোঁ আৰু তাতে মই দুটা ডাঙৰ চাইজৰ পিঁয়াজ, 7-8 ফুটামান নহৰু, আৰু এইখিনি দি নহৰু আৰু পিঁয়াজখিনি অকণমান বইল কৰি ল'ম। আৰু গেছৰ ফ্লেমটো মিডিয়াম কৰি দিছোঁ আৰু মিডিয়াম ফ্লেমত 5 মিনিটমান বইল কৰি লৈছোঁ। আৰু এইফালে আনফালে এটা আলু কুকাৰতে বইল হ'বলৈ দিছোঁ, এটা চিটি মাৰিছোঁ, খুব বেছিকৈ বইল কৰিব নালাগে। আৰু এটা বাতিত মই একেবাৰতে মছলাখিনি উলিয়াই ল'বলৈ লৈছোঁ। প্ৰথমে দিলোঁ 1 চামুচ জিৰা, 1 চামুচ ধনিয়া, জলকীয়াৰ গুড়ি 1/2 চামুচ, আৰু দিছোঁ এয়া জালুকৰ গুড়ি 1/2 চামুচমানেই হ'ব, আৰু দিছোঁ 1 চামুচ গৰম মছলা পাউডাৰ সৰু চামুচেৰে। আজিৰ ৰেচিপিটোৰ বাবে মই এইখিনি মছলাই ব্যৱহাৰ কৰিম আৰু তাৰ একো বেছি মছলা নিদিওঁ, ইমানেই দিম। আৰু এতিয়া আনফালে মোৰ পিঁয়াজ আৰু নহৰুখিনি বইল কৰি লোৱা হৈ গৈছে। এইখিনি এতিয়া মই বইল কৰি হৈ গ'ল গতিকে চেকনি এখনত দি পানীখিনি টুকি ল'ম আৰু অকণমান সময় ঠাণ্ডা হ'বলৈ দিম। আৰু এতিয়া আনফালে মোৰ এইখিনি হৈ গৈছে আৰু নিমখৰ পৰা পানীখিনি ওলোৱা আৰম্ভ কৰিছে, দেখিছেনে? এই পানীখিনি মই এতিয়া পেলাই দিম। পেলাই এনেদৰে এখন পেপাৰ পাৰি লৈছোঁ, তাতেই মই লাওকেইপিচ দি লাওকেইপিচ ভালদৰে পানীখিনি টুকি ল'ম এনেদৰে। আৰু ইয়াত আপোনালোকে টিচু পেপাৰো ল'ব পাৰে, নতুবা বা আপোনালোকৰ কিচেন টাৱেল যদি থাকে, খুব চাফা হ'ব লাগিব অৱশ্যে, সেয়াও ল'ব পাৰিব। আৰু ইয়াতে মই দিছোঁ 1 চামুচ ডাঙৰ চামুচে কৰ্ণফ্ল'ৰ, 1/2 চামুচ ময়দা। এতিয়া এইখিনি লাওৰ লগত খুব ভালকৈ মিলাই ল'ব লাগিব। আৰু মিলাই লৈছোঁ আৰু মই ইয়াত হাত ব্যৱহাৰ কৰা নাই, গতিকে হাতখন ব্যৱহাৰ কৰিলে হাততেই লাগি মেলি লোকচান হ'ব। তাৰ ধৰণে এনেদৰে মই খুব ভালকৈ মিলাই লৈছোঁ আৰু আনফালে তেলো গৰম হ'বলৈ পাতি দিছোঁ। আৰু এতিয়া তেল গৰম হোৱাৰ পিছত লাওকেইপিচ এনেদৰে দি ভাজি ল'ম। আচলতে ভাজাৰ লগতে লাওখিনি সিজিবলৈও দিম, গতিকে গেছৰ ফ্লেমটো একেবাৰে মিডিয়াম কৰি থৈছোঁ আৰু ঢাকনিখন লাহেকৈ মই মাৰি দিম। আৰু ঢাকনিখন ঠিক এনেকৈ অকণমান ফাক কৰি থ'ম যাতে ভিতৰত ভেপাৰ হৈ নাযায়। সম্পূৰ্ণকৈ যদি ঢাকি দিওঁ তেতিয়া ভেপাৰ হৈ যাব আৰু লাওখিনি মচমচীয়া নহ'ব, গতিকে ঢাকনিখন এনেদৰে দিব লাগিব। আৰু লাও সিজাই মানে, আৰু মই ইয়াত লৈছিলোঁ আলমণ্ডখিনি তিয়াই এনেদৰে বাকলি গুচাই লৈছোঁ। আৰু ইয়াতে মই কেইটামান কাজুও দি দিছোঁ, আলমণ্ড কেইটামান বেছিকৈ দিছোঁ, কাজুৰ পৰিমাণটো অকণমান কমাই দিছোঁ। আৰু তাতে অকণমান পানী দি এইখিনি সুন্দৰকৈ এটা পেষ্ট বনাই লৈছোঁ। আৰু আনফালে হৈ গৈছে অলপ সময়, 3-4 মিনিটমান হৈ গ'ল, যিহেতু মিডিয়াম ফ্লেমত দিছোঁ অকণমান সময় লাগিব। আৰু এতিয়া লুটিয়াই দিছোঁ আৰু আনপিনে মোৰ এয়া প্ৰথমৰ পেষ্টটো হৈ গৈছে, আলমণ্ড আৰু কাজুৰ পেষ্টটো হৈ গ'ল। এতিয়া সেই একেটা মিক্সি জাৰতে নহৰু আৰু পিঁয়াজখিনিও মই এতিয়া পেষ্ট কৰি ল'ম। এয়া নহৰু আৰু পিঁয়াজৰ পেষ্টটো ৰেডি হৈ গ'ল। আৰু এইফালে মোৰ লাওখিনিও ভাজি লোৱা হৈ গৈছে, ভাজি লোৱা হৈছে বা সিজিছেও। আৰু সিজিছে নে নাই আপোনালোকে এডাল কাটা চামুচেৰে এনেদৰে খুচি চাব পাৰে, কাটা চামুচ নতুবা আপোনালোকৰ যেনেদৰে সুবিধা হয় খুচি চাব পাৰে। ঠিক তেনেকৈ এতিয়া মই বাকী অলপ আছিল সেইখিনিও মই লাওখিনি ভাজি ল'লোঁ। এতিয়া সেইখিনি তেলতেই মই কেইটামান গোটা জিৰা দি দিছোঁ, জিৰাকেইটা ৰঙচুৱা হোৱাৰ পাছত নহৰু আৰু পিঁয়াজৰ পেষ্টটো দি দিছোঁ। আৰু এইখিনি সময়ত গেছটো একেবাৰে ল' কৰি দিব লাগে, কাৰণ পিঁয়াজৰ
ভিতৰৰ পৰা তেলত ফুটি যোনটো গাত পৰিব পাৰে, গতিকে গেছৰ ফ্লেমটো ল' কৰি দিয়াই ভাল। এতিয়া সকলোখিনি মছলা একেবাৰতে দি দিলোঁ আৰু এতিয়া গেছৰ ফ্লেমটো ল' কৰিয়ে মই এইখিনি তিনি মিনিটমান ভাজিব লাগিব, ৰঙচুৱা হ'ব। আৰু অকণমান পানী দি দিছোঁ আৰু ইতিমধ্যে দেখিছে নহয় মছলাৰ ৰংটো অকণমান লাহেকৈ সলনি হ'বলৈ ধৰিছে, এয়া ওপৰত তেলখিনিও নিগৰি ওলাই আহিছে। সেইখিনি সময়তে মই এচামুচ ঘিউ দি দিলোঁ। ঘিউটো অপশ্যনেল হয়, নিদিলেও হ'ব বাৰু, দিলে কিন্তু সোৱাদটো খুব বেছি ভাল লাগিব। আৰু ঘিউ দিলোঁ, দিয়াৰ পাছতে এয়া লাওখিনি দি মিলাই পেলাই খুব ভালকৈ মিলাই দিছোঁ। আৰু ইয়াৰ বইল কৰি থোৱা আলুটো এতিয়া এইখিনি সময়তে দি দিম। আলুটো দি দিলোঁ, আলুটো দিয়াৰ পাছত ভালদৰে মিলাই লৈছোঁ। মিলাই ঢাকনখন মাৰি মাত্ৰ দুই মিনিটমানৰ বাবে ঢাকনখন মাৰি ল' ফ্লেমত থৈ দিম, আৰু মছলাখিনি যাতে সকলোখিনি লাও আৰু আলুৰ লগত ভালকৈ সোমাই পৰে সেইবাবেহে দুই মিনিটৰ বাবে দিছোঁ। বাকী আলু আৰু লাওটো সিজাই হৈ আছে আগৰ পৰাই। আৰু এতিয়া অকণমান পানী দি দিছোঁ আৰু এয়া আলমণ্ড আৰু কাজু পেষ্টটোও দি দিছোঁ। এতিয়া এইখিনি দিয়াৰ পাছত ভালদৰে মিলাই দিম। মিলাই দিয়াৰ পাছত ঢাকনখন মাৰি পুনৰ তিনি মিনিটমান ঢাকনখন মাৰি মিডিয়াম ফ্লেমত দি থৈ দিয়াৰ পাছতেই মোৰ আজি এয়া লাউৰ হোৱাইট গ্ৰেভি ৰেচিপিটো ৰেডি হৈ যাব। এই ৰেচিপিটো আপোনালোকে ৰুটি, পৰঠা, নান আৰু যিকোনো ধৰণৰ পুৰিৰ লগত খাবলৈ খুবেই সোৱাদ পাব, আৰু ভাততকৈ পোলাওৰ লগত খাই আপোনালোকে বেছি ভাল পাব বুলি মই ভাবোঁ। আৰু আমি সকলোৱে এইখিনি আজি সোৱাদ ল'লোঁ শুকান ৰুটিৰ সৈতে। এয়া মোৰ আজিৰ এয়া লাউৰ হোৱাইট গ্ৰেভি ৰেচিপিটো হৈ গ'ল। আৰু এয়া দেখিছে নহয় কালাৰটো অকণমান চেঞ্জ হৈছে, অলপ লাইট য়েল্ল' টাইপ হৈছে। আৰু এতিয়া গেছৰ ফ্লেমটো অফ কৰি গৰমে গৰমে এয়া জুতি ল'ব পৰা হৈ গ'ল আজি মোৰ এই লাউৰ হোৱাইট গ্ৰেভি ৰেচিপিটো। আপোনালোকেও এনেদৰে এবাৰ বনাই খাই সোৱাদ লৈ মোক কেনে পালে জনাব বুলি আশা কৰিলোঁ। আচলতে কমেণ্ট কৰি জনালে ভাল লাগে। পুনৰ লগ পাম এনেধৰণৰ এটি নতুন ৰেচিপিৰ সৈতে। তেতিয়ালৈ আহিছোঁ, বাই বাই।